নমস্কাৰ মই বিংকু মোৰ চেনেল আপোনালোক সকলোকে স্বাগতম জনালোঁ আশা কৰোঁ মোৰ সকলো ফ্ৰেণ্ড ভালে আছে ময়ো ভালে আছোঁ আজি মই বনাম চয়াবিন বিৰিয়ানী একেবাৰে সহজভাৱে বনাম ঘৰত দি আছে সেয়াৰে আপোনালোকে যদি মোৰ ৰেচিপিবোৰ ভাল পায় তেনেহ'লে লাইক এটা দিব আৰু ইমান দিন হৈ গ'ল আপোনালোকে অলপ বেছি বেছিকৈ চেনেলটো ছাবস্ক্ৰাইব কৰিব বলক মই ৰেচিপিটো আৰম্ভ কৰোঁ চয়াবিন চয়াবিনখিনি মই এনেকুৱাকৈ ভিজাই থৈ দিছোঁ এয়া কিন্তু গৰম পানী ইয়াতে থৈ দিছোঁ চয়াবিন ইয়াত লৈছোঁ চয়াবিন ইয়াত লৈছোঁ বিলাহী ইয়াত লৈছোঁ পিঁয়াজ ইয়াত লৈছোঁ আলু এয়া মই গোটেইখিনি বস্তু ভালদৰে ধুই লৈছোঁ চয়াবিনকেইটাও মই গৰম পানীতে ভিজাই এনেকুৱাকৈ থৈ দিছোঁ গৰম পানী ভিজাই থ'লে কিন্তু চয়াবিনকেইটা খুব ভালদৰে ছফ্ট হয় এয়া মই গোটেইখিনি ছফ্ট হৈ গৈছে ইয়াত লৈছোঁ এটা কুকাৰ মই কুকাৰটোতে একেলগে বনাম মই আৰু বেলেগকৈ ভাতো নবনাওঁ চয়াবিনো ইয়াতে ভাজিম ভাতো মানে চাউলো ইয়াতে দি একেবাৰতে মই ইয়াতে বিৰিয়ানী বনাই লওঁ ইয়াত দিছোঁ মিঠাতেল মিঠাতেলখিনি মই ভালদৰে গৰম হ'ব দিছোঁ ইয়াত মই লৈছোঁ লং ইলাচি আৰু অলপ লৈছোঁ দালচেনি সেইখিনিও দি দিছোঁ দি ইয়াতে দিছোঁ দুটা তেজপাত মই তেজপাত দি ল'লোঁ দি ইয়াতে মই দিছোঁ পিঁয়াজ ইয়াত দিছোঁ বিলাহী ইয়াতে দিছোঁ নিমখ ইয়াতে দিছোঁ হালধি পাউডাৰ ইয়াত দিছোঁ অলপ জিৰা পাউডাৰ অলপ দিছোঁ ধনিয়া পাউডাৰ অলপ দিছোঁ ৰঙা জলকীয়া পাউডাৰ দি মই মছলাখিনি দুই তিনি ছেকেণ্ডমান ভালদৰে ভাজি লওঁ ইয়াত মই দুই তিনি ছেকেণ্ডমান ভালদৰে ভাজি লৈছোঁ মছলা যিমানেই ভজা হয় চব বস্তুৱে সিমানেই টেষ্টি হয় ইয়াত দিলোঁ আলু আলু টুকুৰাকেইটা কিন্তু মই অলপ ডাঙৰকৈ দিছোঁ দি মই গোটেইখিনি আকৌ লৰাই দিলোঁ লৰাই ইয়াতে দিছোঁ চয়াবিন চয়াবিনখিনি মই কিন্তু ভালদৰে ধুই লৈছোঁ দি মই গোটেইখিনি আকৌ তিনি চাৰি ছেকেণ্ডমান গোটেইখিনি ভালদৰে লৰাই দিছোঁ এয়া মই গোটেইখিনি লৰোৱা হৈ গ'ল ইয়াত লৈছোঁ আদা নহৰু পেষ্ট এয়া কিন্তু মোৰ ৰেচিপিটো মোৰ চেনেলতে দিয়া আছে মই এনেকুৱাকৈ পেষ্ট কৰি থৈ দিওঁ তেতিয়াহ'লে বহুত দিনলৈ ভালে থাকে দি মই গোটেইখিনি আকৌ তিনি চাৰি মিনিটমান ভালদৰে লৰাই দিছোঁ এয়া মই গোটেইখিনি লৰাই দিছোঁ এয়া মোৰ চাৰি মিনিটমান হৈ গ'ল গোটেইখিনি লৰোৱা ইয়াতে লৈছোঁ মই চাউল চাউলখিনিও ইয়াতে দি দিলোঁ ইয়াতে মই লৈছোঁ দুবাতি চাউল এয়া মই চাউলখিনি দি আকৌ দুই তিনি ছেকেণ্ডমান ভালদৰে গোটেইখিনি ভাজি লওঁ এয়া মই গোটেইখিনিয়ে লৰাই দিছোঁ মই চাৰি পাঁচ ছেকেণ্ডমান গোটেইখিনি চাউলে ভালদৰে ভাজি লৈছোঁ চাউলকেইটা ভাজি ল'লে কিন্তু এটা এটা হয় সেইবাবে এনেকুৱাকৈ ভাজি ল'লে ভাল হয় এয়া মই গোটেইখিনি ভালদৰে ভাজি ল'লোঁ লৈ ইয়াতে মই লৈছোঁ এয়া বাতি এইটো বাতিৰে মই দিছিলোঁ চাউল ইয়াতে দিছিলোঁ দুবাতি এইটো বাতিৰে মই ইয়াত দিম পানী তিনি বাতি মই তিনি বাতি পানী দিছোঁ ইয়াতে দিছোঁ দুটামান কেঁচা জলকীয়া ইয়াতে দিছোঁ অলপ পদিনাৰ পাত অলপ দিছোঁ ধনিয়াৰ পাত দি মই এতিয়া কুকাৰটো বন্ধ কৰি দিছোঁ বন্ধ কৰি ইয়াৰে মই দুটা হুইচেল দি ল'ম ইয়াত লৈছোঁ মই দৈ দৈ কিন্তু মোৰ ঘৰত দৈ ইয়াত লৈছোঁ মই এটা বাউল ইয়াতে দিলোঁ দৈ এয়া মই দৈখিনি দি ভালদৰে ফেটি ল'লোঁ লৈ ইয়াতে লৈছোঁ এটা তিয়ঁহ তিয়ঁহটো মই অলপ অলপ বাকলি থৈ দিছোঁ আৰু মই এনেকুৱাকৈ কাটি দিওঁ মই একেবাৰে ৰুকি নিদিওঁ ৰুকি দিলে ইয়াৰ পৰা বহুত পানী ওলায় সেইবাবে মই এনেকুৱাকৈ কাটি দিছোঁ এয়া মই তিয়ঁহখিনি ভালদৰে কাটি ল'লোঁ লৈ ইয়াতে মই লৈছোঁ দুটামান ধনিয়া পাত সেইকেইটাও ইয়াতে দি দিম ইয়াতে লৈছোঁ এটা কেঁচা জলকীয়া সেইটোও ইয়াতে দি দিম মই জলকীয়াটো দি দিলোঁ দি মই গোটেইখিনি ভালদৰে মিক্স কৰি ল'ম ইয়াতে দিছোঁ বগা নিমখ আধা চামুচ দিছোঁ ইয়াতে দিছোঁ ক'লা নিমখ আধা চামুচ ইয়াতে দিছোঁ অলপ জালুকৰ পাউডাৰ ইয়াতে দিছোঁ ভাজা মছলা এয়া দিছোঁ এচামুচ ভালদৰে মিক্স কৰি ল'ম এয়া মই এইখিনি আধা ঘণ্টামান ফ্ৰিজত থৈ দিম ফ্ৰিজত থোৱাৰ পিছত মই এইখিনি এয়া খাব দিম
ইয়া মোৰ এখিনি ৰেডি হৈ গ'ল ৰাইতাখিনি তিয়হৰ মই এখিনি এতিয়া ফ্ৰিজত থৈ দিম একবাৰ ডেৰ ঘণ্টামান থৈ দিলে কিন্তু খাই বেছি ভাল লাগে মই এতিয়া এখিনি ফ্ৰিজত থৈ দিম ইয়া মোৰ দুটা হুইচেল আহি গ'ল মই এতিয়া কুকাৰটো খুলি ল'লোঁ ইয়া মোৰ বিৰিয়ানী ইয়াতে দি দিছোঁ ইয়াত দিছোঁ ৰাইতা আজি আমাৰ ঘৰত পানী নাই সেইবাবে মই ইয়াতে লৈছোঁ ইভিনিং স্নেক্সত মই বনাম আজি ব্ৰেডৰ চেণ্ডউইচ একেবাৰে কিন্তু সহজভাৱে গেছো জ্বলাব নালাগে পানীৰো বেছি প্ৰয়োজন নহয় ইয়াত লৈছোঁ বান্ধাকবি বিলাহী গাজৰ চুইটকৰ্ণ অলপ লৈছোঁ কেপচিকাম আৰু দৈখিনি মই এনেকুৱাকৈ হাংকাট কৰি থৈছোঁ মানে এনেকুৱাকৈ পানী ওলাই থৈছোঁ ইয়াত লৈছোঁ মই মিঅ ইয়াত লৈছোঁ জালুকৰ পাউডাৰ ইয়াত লৈছোঁ মই এটা বাউল ইয়াত মই বাউলটোত দিলোঁ ইয়াত দৈ দৈখিনি কিন্তু মোৰ একেবাৰে গোটা হৈ গৈছে এনেকুৱাকৈ কিন্তু থৈ দিলে দৈৰ পৰা কিন্তু বঢ়িয়াকৈ পানীখিনি ওলাই যায় আৰু দৈখিনিও ভালদৰে গোটা হৈ যায় ইয়াত লৈছোঁ মিঅ এচামুচ এয়া মই গোটেইখিনি মিক্স কৰি দিছোঁ দৈ আৰু মিঅ ইয়াত দিছোঁ নিমখ ইয়াতে দিছোঁ জালুকৰ পাউডাৰ এয়াও দিছোঁ আধা চামুচ এয়া মই জালুকখিনি দি ভালদৰে গোটেইখিনি আকৌ মিক্স কৰি ল'লোঁ এয়া মই গোটেইখিনি মিক্স হৈ গ'ল ইয়াত দিছোঁ বিলাহী ইয়াত দিছোঁ বান্ধাকবি ইয়াত দিছোঁ কেপচিকাম ইয়াত দিছোঁ চুইটকৰ্ণ এয়া কিন্তু মোৰ বইল চুইটকৰ্ণ ইয়াত দিছোঁ গাজৰ দি মই গোটেইখিনি ভালদৰে মিক্স কৰি ল'ম গোটেইখিনি মিক্স কৰি ল'লোঁ লৈ ইয়াতে লৈছোঁ মই ব্ৰেড ইয়াত লৈছোঁ মই ব্ৰেড ব্ৰেডত মই এনেকুৱাকৈ দি দিছোঁ ব্ৰেডতে দি দিছোঁ দি মই এনেকুৱাকৈ ব্ৰেডখন দি দিছোঁ ইয়াৰ ওপৰতো মই দি দিলোঁ এয়া মোৰ ৰেডি হৈ গ'ল ভেজিটেবল চেণ্ডউইচ মই এতিয়া এখন চুৰিৰে এইখিনি কাটিম ইয়াত লৈছোঁ মই চুৰি চুৰিখনেৰে এনেকুৱাকৈ লাহেকৈ কাটি দিছোঁ এয়া মোৰ ৰেডি হৈ গ'ল চেণ্ডউইচ একেবাৰে কিন্তু সহজ আৰু একো দিগদাৰীয়ে নাই চবেই বনাই খাব পৰা এইটো চেণ্ডউইচ এইখনো মই এনেকুৱাকৈ কাটি ল'ম এয়া মোৰ এইখনো ৰেডি হৈ গ'ল মোৰ ৰেচিপিবোৰ চাই যদি আপোনালোকে ভাল পায় তেনেহ'লে লাইক কৰিব শ্বেয়াৰ কৰিব আৰু কমেণ্ট ছেকশ্যন লিখি জনাব কেনেকুৱা লাগে আৰু মোৰ ৰেচিপিবোৰ যদি চাই আপোনালোকে ভাল পায় চেনেলটো ছাবস্ক্ৰাইব কৰি ল'ব কাষতে থকা বেল আইকনটো প্ৰেছ কৰি দিব আৰু যিসকল ফ্ৰেণ্ডে মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰি থৈছে তেওঁলোকক মই অশেষ ধন্যবাদ জনাইছোঁ আগলৈ তেওঁলোক যেন মোৰ এনেকুৱা ফ্ৰেণ্ড হৈ থাকে আৰু যিসকল ফ্ৰেণ্ডে মোৰ এতিয়ালৈকে চেনেলটো ছাবস্ক্ৰাইব কৰা নাই তেওঁলোকেও যেন মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰি লওক আজিৰ বাবে আহোঁ থেংক ইউ বাই